सो फ्रेंड्स मैं कांगन टाइल्स शोरूमत आहि पाइছোঁ आरु इयारे स्टाफखिनिर লগত কথা পাতোঁ। सो फ्रेंड्स मैं कांगन टाइल्सत आहि पाइছোঁ शोरूमत आहि पाइছোঁ आरु मोर লগত कांगन टाइल्सरे सेल्स एग्जीक्यूटिव আছে दादा नामটো কৈ দিব। মোৰ নাম আছে জানিব পৰা মতে সকলো ধৰণৰ আইটেমছ ইয়াত এভেইলেবল হয় নে? সব পাই আপোনাৰ বাথৰুম পৰা এসেসৰিজ সব পাব। পাব স্যার এটো হচ্ছে হিন্দুৱেৰ এটো হচ্ছে সোনেট এইবিলাক হিন্দুৱেৰ সোনেট আৰু হিন্দুস্তানৰ আছে এফালে এটো হচ্ছে হিন্দুস্তান এইবিলাকো হিন্দুস্তানৰ এটা হিন্দুস্তান ব্র্যান্ডৰ হয় হয়নে? এটো লৰিছৰো আছে এফালে লৰিছৰ বেছিন আছে লৰিছ কোম্পানী এফালে আৰু ইয়াত টাইলছ কিনে আছে বিভিন্ন ধৰণৰ চাইব টাইলছ কিনে টাইলছৰ বিভিন্ন ধৰণৰ আছে 2x2 এটো হচ্ছে ডবল চাৰ্জ কিউমেক্সৰ আছে এইখিনি এটো হচ্ছে আপোনাৰ নেনো 3D কিউমেক্স আছে কিউটন আছে সুমানি এইবিলাক ব্র্যান্ডৰ মাল আপোনালোকে আমাৰ ইয়াত পাব। উপৰিও আমাৰ ইয়াত আপোনালোকে 2x4ৰো মাল পাব। এইখিনি হৈছে 2x4ৰ মাল কাজাৰিয়া পাব জনসন এণ্ড জনসনৰো পাব কিউমেক্সৰো পাব এইবিলাক বিভিন্ন ডিজাইনৰ আমাৰ 4x2 মাল আছে। এইটো ডবল চাৰ্জ ডিজাইনৰ এইটো 3D এইটো হৈছে মেট ফিনিচিং 3Dটো আপোনাৰ হাই গ্লসি এইটো হৈছে মেট ফিনিচিং পিছলটো অলপ কম হ'ব। এনেকা বিভিন্ন ডিজাইনৰ বিভিন্ন ব্র্যান্ডৰ আমাৰ তাত মাল উপলব্ধ আছে। তাৰ উপৰিও আমাৰ ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ ওয়াল টাইলছ আছে বিভিন্ন ডিজাইনৰ এইটো হৈছে 12-18 সাইজ গ্লসি হয় এটা গ্লসি মান হয় গ্লসি হয় ওয়াল টাইলছ এইটো হৈছে 1/2 ওয়াল টাইলছ এইটো হৈছে আপোনাৰ গড টাইলছ মানে কেনেকুৱা ডিজাইনৰ কেনেকুৱা ষ্টাইলৰ লাগে সব এভেইলেবল আছে ইয়াত। গড টাইলছ ভগৱানৰ টাইলছ মানে 2 পাৰ্টৰো আছে 4 পাৰ্টৰো আছে এটো সৰু সাইজও আছে সৰু ইলেকশন বাহিৰৰ ওয়ালৰ কাৰণে বাহিৰৰ ইলেকশনৰ কাৰণে আমি আমাৰ ইয়াত এইখিনি মাল উপলব্ধ হ'ব। क्लोज करते देखिए किरकम है एक बार देखिए सो যদি কামন টাইলছত আহিব বিচাৰে তেনেহলে মানে কাস্টমাৰ কিনে কেনেকৈ আহিব এড্ৰেছটো ক'ত হ'ব আপুনি কৈ দিয়কচোন। এড্ৰেছটো মানে ধৰক আপুনি যদি বকলিয়া বা আপোনাৰ এই অনগাঁও চাৰিআলিৰ ফালৰ পৰা যদি আপুনি হাওৰাঘাটলৈ আহে তেনেহলে হাওৰাঘাটত আহোঁতে এন্ট্ৰি হওঁতে লেফট সাইডে আমাৰ ডাঙৰ বিল্ডিংটো এটোৱে কামন টাইলছ মানে যদি আপুনি হাওৰাঘাট তিনিআলি সাইডৰ পৰা বা অনগাঁও সাইডৰ পৰা আহি থাকে তেনেহলে আপুনি আহি থাকোঁতে লেফট হ্যান্ড সাইডত প্ৰথম পাব আৰু যদি হাওৰাঘাট সাইডৰ পৰা হাওৰাঘাট মাৰ্কেটৰ পৰা আহে হাওৰাঘাট মাৰ্কেটৰ সাইডৰ পৰা আহিলে আমাৰ তেল বিওচিকে আছে আৰু এছবিটো আছে এইখিনি ক্ৰছ কৰি আহি হাতৰ ৰাইট হ্যান্ড সাইডত যিটো বিল্ডিং এইটোৱে মানে আপুনি হাওৰাঘাট মাৰ্কেট সাইডৰ পৰা যদি আহে তেনেহলে এএসইবি পাৰ হোৱাৰ পিছত হাতৰ ৰাইট হ্যান্ড সাইডত পাব। সো আহিব পাৰে আপোনালোকৰ ঘৰ ধুনীয়া কৰাৰ কাৰণে এ টু জেড হেল্প ইয়াৰ পৰা পাব মানে এভৰিথিং এভেইলেবল সকলো ব্ৰেণ্ডৰ বস্তু ইয়াত। তো দাদা ইয়াত টাইলছ কিনে কেনেকুৱা ব্ৰেণ্ডৰ আছে কেনেকুৱা হয় ইয়াৰ দেখুৱাই দিব নেকি? আপোনাৰ ডাবল চাৰ্জ মানুহে কয় মানে বহুত কমজোৰি থাকে কিবা হয় আমাৰ আমি দেখাই দিওঁ আপোনাক মানুহে যে কমজোৰি কয় এইকেইটা চাওক মানুহে যে ফাটি যাব কিবা হৈ যাব দেখিছে পেলাই দিছে কিন্তু ভাঙা নাই। আপোনাৰ ডাবল চাৰ্জ যোনটো হ'লেও আপুনি কমাই দিয়ে এটা কোৱালিটি আছে আপোনাৰ ভাঙি যায় কিবা হয় আপোনাৰ কাৰণ ডাবল চাৰ্জে আছে আপোনাৰ ডাবল চাৰ্জ লাগিটা আছে ডাবল চাৰ্জ বেলেগ আছে এতিয়া আছে নেনো বুলি কয় মানে থাকে কিছুমান বস্তু ভাঙি যায় বুলি কয় এটা হ'ল আপোনাৰ দেখিছে ভাঙা নাই একো ভাঙা নাই
ইয়া ভাঙা নাই কিছু ভাঙা নাই হয় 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 দেখিছোঁ দেখিছোঁ 3D টাইলছ এইকেইটা হ'ল 3D টাইলছ হয় হয় 3D মানে মানুহে কোমল বুলি কয় বস্তু পায় মানে চিন্তা কৰি ভাঙি যাব বুলি কেতিয়াবা হয় হয় ইয়া ভাঙা নাই দেখিছে চকুৰ আগতে পেলাই দিছে ইয়া স্ক্ৰেচ হোৱা নাই দুবাৰ পেলাইছে আৰু লাগে আৰু এইটো 2x2 হয় হয়নে 2x2 অ'কে 3D হয় এটা 3D হয় মানে মানুহে ভয় কৰে হয় হয় ভাঙি যাব নেকি টেনচন তাৰ মানে ইমান জোৰত পেলালেও যদি ভাঙা নাই হয় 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 আৰু এটা হ'ল মেট এইকেইটা হ'ল এইকেইটা মেট মেট হ'ল মেটটো মানে চিন্তা কৰে যে ভাঙি যাব নেকি কিবা চেম এনেকৈ টেনচন মানুহৰ দেখিছে কেনেকৈ পেলাই দিছে ভাঙা নাই কিন্তু আৰু এইটো চব মেট হয় চিন্তা কৰিব নালাগে ৰাইজে আহক নিশ্চিন্তভাৱে কামটো লৈ যাব একো চিন্তা কৰিব নালাগে এয়া চব কেনেকৈ জোৰকৈ পেলাই দিছে তথাপিও ভাঙা নাই কিন্তু হয় এইটো পেলাই দিওঁতে মোৰো ভয় লাগিছিলে ভাঙি যাব বুলি কিন্তু ভাঙা নাই হয় মানে চিন্তা কৰে টাইলছ ভাঙি যাব কিবা বুলি টেনশ্যন নাই জেকৰ আছে আমাৰ তাত জেকৰ ব্ৰেণ্ডৰ হ'ব আপোনাৰ স্কোৱাৰ হ'ব মোবাইল হ'ব আপোনাৰ এইটো চব জেকৰ আপোনাৰ আৰু এটা আছে আপোনাৰ হিন্দুৱেৰ আছে আমাৰ তাত অঁ এইটো হিন্দুৱেৰৰ হয় হিন্দু কোম্পানী হয় এটা জেকৰ হিন্দুৱেৰ স্কোৱাৰ হিন্দুৱেৰ হিন্দুৱেৰ হয় স্কোৱাৰ আৰু আছে আপোনাৰ চনে মানে চব ব্ৰেণ্ডৰে পোৱা যাব হয়নে এডবিলৰ আছে চ' মানে কয় যে মানে টাইলছৰ কালাৰ যায়গৈ কেতিয়াবা এনে সেইটো সঁচা নেকি দেখুৱাই দিব নেকি আপুনি গাড়ী চাবি লগত গাড়ী চাবি এইটো আছে গাড়ী চাবি মাৰিলে আপোনাৰ পূৰা চাবি হৈ যাব চাবি হৈ গ'ল জেগাত কিন্তু স্ক্ৰেচ হোৱা নাই গাড়ী চাবি হা মোৰ গাড়ী চাবি চাবি হৈ যাব কিন্তু এইটো চাব পাৰে একো স্ক্ৰেচ হোৱা নাই ইয়াত লেমিনেশ্যনটো হয় এইটো লেমিনেশ্যনটো এইটো হৈছে মেমৰিয়াম এইটো মানে আপোনাৰ প্লাইউডৰ হয় এইটো লেমিনেশ্যন আৰু লেমিনেশ্যন আপোনাৰ 2.5 ফুটিও আছে 3 ফুটিও আছে তাৰপিছত আপোনাৰ 33 ইঞ্চিও আছে আৰু 3.5 ফুটিও আছে আৰু এইটো হৈছে আফ্ৰিকান চেগুন সবচে স্পেচিয়েল দৰ্জা হৈছে এইটো আফ্ৰিকান চেগুন 10 বছৰ ৱাৰেণ্টি আছে পোকে নাখায় 10 বছৰ ৱাৰেণ্টি হয় আফ্ৰিকান চেগুন হয় এইটো আৰু এইটো হৈছে পাইনুড এইটো হৈছে পাইনুড এইখন আৰু লগৰখন হৈছে পাইনুড চ' আমাৰ ইয়াত বিভিন্ন ডিজাইনৰ আপোনালোকে দৰ্জা উপলব্ধ হ'ব